এতিয়া আপনালোকে দেখিছে ইয়াত তো আপনালোকে থাকে সদায় আপনালোকক লগ পায়ে থাকো কংগ্রেসের প্রতিটা কার্যসূচীর লগত মই জড়িত আছো এ পি সি সির জেনারেল সেক্রেটারি হিসাবে মোর শোণিতপুরত মোক দায়িত্ব দিছে তাতো মই যাও গুৱাহাটীতো মিটিংবোৰত মই থাকো এতিয়া নেজানো মিডিয়া মানুহবোৰ আপোনালোকে ভাল পায় নেকি মোক সেইকাৰণে চৰ্চাত থয় বাকি মই কি কওঁ শেহতীয়াকৈ আপুনি দিল্লীত গৈও কেন্দ্ৰীয় নেতাক লগ কৰিছে বুলি খুদ মৰাণৰ বিধায়কগৰাকীয়ে আমাক সংবাদ মাধ্যমৰ আগত কৈছে নাই চাওক কাকবা লগ কৰাটো একো অপৰাধ নহয় আজি তেওঁলোকে আজি আমাৰ ইয়াৰ পৰা প্ৰতিনিধিত্ব পাইছে বা তেওঁলোকে গৈছে আমাৰ তেওঁলোকে হেৰি আজি আমি অসমৰ ৰাইজ হিচাপে গৈ কাকবা যদি মাত দিছোঁ মই নেভাবোঁ সেইটো কিবা বেয়া হেৰি কৰিছোঁ বা অসমৰ কোনো এজন মিনিষ্টাৰ বা চিফ মিনিষ্টাৰে হওক তেওঁলোকক লগ আমি অসমৰ ৰাইজ আমি তেওঁলোকক ভোট দি জিকাইছোঁ আৰু কালি যদি তেওঁলোকৰ ওচৰত আমি কিবা কাৰণে গৈছোঁ বা ৰাইজৰ কাৰণে কিবা যদি হেৰি কৰিবলৈ গৈছোঁ সেইটোতো একো বেয়া কথা নহয় সেইটোতো আমি চবেই মিলি থাকিবই লাগে আপুনি যুৱ কংগ্ৰেছৰ এগৰাকী নেতা কিমান আশাবাদী আপুনি যে কংগ্ৰেছ ভাল হ'ব এদিন ৰাইজৰ যাব পাৰিব আজি আপোনালোকে নিজে দেখিছে যে এই আজি কেইদিনমান আগতে ইলেকশ্যন হৈছে হিমাচলত আকৌ আমি বেক কৰিছোঁ আৰু মই ভাবোঁ চাওক এইবোৰ এটা হেৰি থাকে মানুহৰ ৰাইজে গোটেই পলিটিকেল পাৰ্টিবোৰক দিয়ে 15 বছৰ কংগ্ৰেছৰ ওচৰত শাসন কৰিলে এতিয়া বিজেপিৰ আছে আকৌ সেইটো থাকিবই আপোনাৰ এটা পাৰ্টি আহিব তেওঁলোকে কেইদিনমান থাকিব বেলেগ এটা ৰাইজে মৰম কৰি সঁহাৰি কৰি আগবঢ়াই দিব সেইটো সেইটো এটা আমাৰ ডেম'ক্ৰেটিক সেইটো এটা মজা এটা আছে যে মানুহ বিৰোধীটো থাকে মানুহ আপোনাৰ পাৱাৰতো থাকে তো সেইটো এটা ভাল হেৰি হয় আৰু সেইটো সেনেকুৱা হ'ব লাগে যে ৰাইজে যাক প্ৰতিনিধিজনক জিকাই পঠিয়াই তেওঁ যদি ৰাইজৰ কাৰণে কাম কৰা নাই তেতিয়াহ'লে বেলেগ অল্টাৰনেটিভ এটা বিচাৰিব লাগে আৰু সেইটো থাকিব লাগে আমাৰ ডেম'ক্ৰেটিক চিষ্টেমত সেইটো আছে আৰু সেইটো ভাল নাই চাওক আজিও আপোনালোকে যোনটো ৰেলী দেখিছে সেইটোতো মোৰ বোধেৰে আজিও বহুত মানুহে প্ৰেছাৰৰ টেবলেট খাব লাগিব এতিয়া হয় এইটো মানুহে ৰাইজে ভাল পায় মৰম আছে আৰু চব বস্তু আপোনাৰ ইলেকশ্যনৰ ৰিজাল্টত নহয় আজি হাৱা বতাহ বোলা বস্তু এটাও থাকে তো বহুত মানুহে ভাবে যে আমি ইলেকশ্যনত জিকি গ'লোঁ বা হেৰি হয় কিন্তু গণভিত্তি হিচাপে মানুহে ৰাইজে কাৰ ভাল পায় সদায় ৰাইজৰ লগত কোনবোৰ মানুহ থাকে সেইবোৰ মানুহৰ লগত সদায় মানে আপোনাৰ ইলেকশ্যন হওক নহওক মানুহৰ এটা হেৰি থাকে আজি বহুত মানুহে ব্যক্তিগত হিচাপে মোক বা আমাৰ পৰিয়ালটোক বা কংগ্ৰেছক ভাল পাই পেলাই আজি বহুত মানুহ ওলাই আহিছে তো সেই তেনেকুৱা সেইটো আমি কাৰবা জনপ্ৰিয় হেৰিত মানে জনপ্ৰিয়তা বা হেৰিত আমি সেইটো হেৰি নকৰোঁ আৰু এইবোৰ থাকেই চাওক আজি ভাল কথা হৈছে আজি মইতো ভালেই পাইছোঁ যদি কোনোবাই কৈছে মানে মোৰ কিবা গণভিত্তি এটা আছে সেইকাৰণে তেওঁলোকে ভয় কৰিছে যে যদি মই যাওঁ তো তেওঁলোকৰ কিবা হ'ব নেকি সেই তেনেকৈ কিজানি কোনোবা ভাবিব পাৰে তো সেইটো ভালহে তো বেয়াতো নহয় মইতো ভালেই পাইছোঁ যে আজি ইমান দিন পলিটিক্স কৰি পেলাই আজি যদি মোৰ নাম এটা ওলাইছে ক'তবা আৰু তাৰপিছত ইমান ডাঙৰ ডাঙৰ নেতাবোৰে যেতিয়া ভয় খাইছে তো ভাল কথা মই মানে ভালেই কৰি আছোঁ কিবা এটা হয় সেইটো চ তেওঁলোকে ভালকৈ গম পাব আমাৰ পৰিয়ালটোৰ লগত ইমান মৰম কিয় তেওঁলোকো কিন্তু কথাটো এইটোৱে হৈছে যে আজি পৰিয়ালকেন্দ্ৰিক ৰাজনীতিৰ কথা তেওঁলোকে কয় কিন্তু এইটো কথা তেওঁলোকে নকয় যে আজি মই কলেজত পঢ়ি থকা সময়ৰ পৰা মই এন এছ ৱাই কৰিলোঁ ইউথ কংগ্ৰেছ কৰিলোঁ তাৰপিছত মই আহি পেৰেণ্ট কংগ্ৰেছ কৰিলোঁ এতিয়া মই ষ্টেটৰ জেনেৰেল ছেক্ৰেটাৰী তাৰপিছত আজি যদি মই কংগ্ৰেছক 20 বছৰ দিছোঁ তাৰপিছত যদি এম এল এ টিকেট এটা মই পাইছোঁ তেতিয়া মই নেভাবোঁ যে মোৰ সেইটো কিবা মানে মোৰ পিতৃ বা মাতৃৰ কাৰণে যদি তেনেকুৱাই হ'লহেঁতেন মই বহুত আগতে টিকেট ল'ব পাৰিলোহেঁতেন বা পালোহেঁতেন আজি যেতিয়া পাৰ্টীয়ে হেৰি কৰিছে যে নাই এতিয়া প্ৰাঞ্জল ঘাটুৱাৰে পাৰিব বা নেতৃত্ব ল'ব পাৰিব তেতিয়া তেওঁলোকে দিছে আৰু সেইটোত কোনো হেৰি নহয় আজি আজি এটা পৰিৱেশ থাকে আজি আমি সৰুৰ পৰাই আমাৰ ঘৰত সেই পৰিৱেশটো দেখি আহিছোঁ তো স্বাভাৱিক কথা হয় আজি চাকৰি কৰা ঘৰত মানুহৰ এটা 9-to-5 জব থাকে তো ভাবে যে আমি চাকৰি এটা কৰোঁ আমাৰ ঘৰত সেই 9-to-5 পৰিৱেশটো আমি পোৱা নাছিলোঁ না বিজনেছৰ পৰিৱেশ পাইছিলোঁ আমাৰ মোৰ পিতৃ হওক বা মাতৃ হওক তেওঁলোকে আজি সমাজ সেৱা বা ছ'চিয়েল ছাৰ্ভিচতে আছে বা পলিটিক্সতো তেওঁলোকে আশীৰ্বাদ পাইছে মানুহৰ পৰা তেওঁলোকে হেৰি কৰিছে তো সেই বস্তুটো আমিও দেখিছোঁ আৰু সেই তেনেকৈ এটা জেনেৰেলি সোমাই যোৱা হয় সেইটো কোনো ভাবি পেলাই বা প্লেন কৰি পেলাই নহয় নাই মই চাওক কোৱা মানুহ কৈ থাকিব মই মোৰ কাম কৰিব লাগে মোৰ কৰ্ম কৰিব লাগে মই কৰি যাম মই তেওঁলোকে কি কৈছে মই যদি সেইটো মই বেছি মন দিওঁ তেতিয়া হেৰি হ'ব এটা কয় নহয় কথা এটা হাতী গ'লে কুকুৰ ভুকে সেইটো আৰু মই হেৰি নাই আৰু মই মোৰ নিজৰ কাম কৰি যাম কোনে যোনে যি কৈছে কৈ থাকিব মোৰ কি আছে